Sorry guys, আজি এটা নতুন ভিডিওলৈ আপোনাক সকলোকে স্বাগতম জনাইছো আজি আমাৰ উছৰৰ জি ফংগাৰি খুনাপুৰ উছৰৰ ফংগাৰি তাতে কাৰ্বি সকলৰ জি দমাহি উৎসৱ ফেষ্টিভেল হেয়া উদযাপন কৰা হৈছে সো আজি আৰু আহাকালি দুই দিনো আছে তাতে প্ৰগ্ৰাম হ'ব আজি বিকালদা হট গুতে নেক্সট লেভেল ফেমিলি আহিব সো আমিও যাই আছো তালৈ আৰু আপোনালোকে ভিডিওটো চাব কেনেকুৱা পাই জনাব সো বলো সো ইয়া ফংগাৰিৰ গেট প্রথমতে আমি অভিনেতা নয়ন নীলিম ডাঙরিয়াক দুয়েখান কবলে অনুরোধ জানাইছো আর নয়ন নীলিম ডাঙরিয়া খুব ধুনিয়া গানও গায় গতিকে আমি অনুরোধ জানাইছো আর এটি গীত গাবলে কান্ধ পৃথিবী দামিলু হাজার সুপতি নরিল তামাম কিরিলি পারিলু নামত কি আছে আছে কামত মোৰ নাম নয়ন এত নয়ন আর বহুত নাম আছে চাগে নয় অসমত হাজার হাজার নয়ন আছে আছে কামত চেহেরা একেটাই ডেম্পুল একেকৈ আজি নেক্সট টাইম লগ পালো নেক্সট টাইম লগ পালো মই পাহৰি গৈছো লগ পাই বহুত বেছি ভাল লাগিল হেয়া বাকি আজি তো এতিয়া ইয়াতে আছা স্যার আকৌ লগ পাম আছা না তুমি আছো ফুলি যাব বুলি অলপমান ভুলক খাই আছে যি কি নহওক পিঠাৰ অভ্যাস নাইতো তথাপিতো আমি বিশ্বম বিশেষকৈ ৰংপী নগৰীয়া আজিৰ পৰা কাঠাৰ ঘৰে হৈ গ'ল দেই তাৰপাছত এই ভাল ডান্স কৰে গান গায় আৰু বহুত কিবা কিবি কৰে ভিডিঅ'টো বনায় আৰু ধুনীয়া ছোৱালী লগ পালে কেটৱাকো কৰে ফেশ্বন শ্ব'ও কৰে বহুত বেছি ভাল লাগিছে ইয়াতে আহি আৰু এইটো মই প্ৰথমবাৰ নহয় ইয়াৰ আগতো মই দুবাৰ আহিছোঁ এইটো তিনি নম্বৰ বাৰ আহিছোঁ আৰু বহুত বেছি ভাল লাগে যেতিয়া আহোঁ কাৰ্বি ট্ৰেডিশ্যনেল খাদ্য হওক বা আমাৰ ড্ৰেছ হওক আৰু এতিয়া ড্ৰেছ হ'ল দুমাহী ডেন্স হ'ব সেইটো কৰি বহুত বেছি ভাল লাগে বিকাশ ছাত্রী
আজি ভিডিওটো ইমানতে সমাপ্ত কৰিছো নেক্সট ভিডিওত আপোনালোকক লগ পাম যদি ভিডিওটো ভাল লাগিছে তো লাইক কৰিব শেয়ার কৰিব আৰু কমেন্ট কৰিব বাই বাই।